Hello. What is it? Oh, you will not see us now. গতিকে বিশেষকৈ আমাৰ অতি দুখৰ বিষয় যে যিহেতু আমি 2017 চনৰ পৰা এই ধেমাজি পলিটেকনিকত কৰ্মৰত হৈ আছো চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হিচাপে গতিকে আমি ইয়াত বহুতো কষ্টৰে আমি এই কৰ্মসমূহ সম্পাদনা কৰি থাকিবলগীয়া হৈছে আমাৰ ইয়াত লেটিন চাফা কৰাৰ পৰা ধৰি লৈ পেলাই ঝাৰু মৰাৰ পৰা ধৰি লৈ পেলাই ডেস্ক বেঞ্চ দঙা পৰা ধৰি লৈ পেলাই সকলো ধৰণৰ কৰ্মতে আমি চতুৰ্থভাগৰ কৰ্মচাৰীসকল নিয়োজিত হৈ আছে গতিকে এই চতুৰ্থভাগৰ কৰ্মচাৰীসকলে অতি দুখৰ বিষয় যে যিহেতু আমি 11 মাহৰ বৰ্তমানলৈকে আমি দৰমহা পোৱা নাই আৰু এনেধৰণে আমি আগতেও এনেধৰণে দৰমহা পোৱা নাই আৰু এতিয়াও দৰমহা পোৱা নাই আৰু এনেধৰণে আমাৰ কিমান দিন আমি মানে অৱহেলিত হৈ গৈ থাকিম গতিকে আমাৰ পদসমূহ নিয়মীয়াকৰণ কৰক লগতে আমাৰ দৰমহাসমূহ নিয়মীয়াকৰণ কৰক যিহেতু আমি 5 বছৰ অতিক্ৰম কৰি গৈছোঁ গতিকে আমাৰ এই পদসমূহ নিয়মীয়াকৰণ কৰিব লাগে তেখেতলোকে আমাৰ যিখিনি কষ্ট হৈ যায় ইয়াত যিসকল কৰ্মচাৰী আছে ফেকাল্টিসকলে যিখিনি দৰমহা দিয়ে বা প্ৰিন্সিপালসকলে যিখিনি দৰমহা দিয়ে তাত আমাৰ অতি নগণ্য দৰমহা আমাক 10,190 টকা দিয়ে তাকো আমি 11 মাহৰ পৰা বঞ্চিত হৈ আছোঁ গতিকে আমাক ন্যায় দিয়ক আমাৰ ন্যায্য প্ৰাপ্তি আমাৰ যিখিনি প্ৰাপ্য আছে সেই প্ৰাপ্যসমূহ আমাক আদায় দিয়ক আমাৰ চাকৰিসমূহ নিয়মীয়াকৰণ কৰক আৰু আমাৰ দৰমহাসমূহ মাহিলী দৰমহা মাহিলী দিয়াৰ ক্ষেত্ৰত যেনে তেওঁলোকে চৰকাৰে মানে পদক্ষেপ লওক আৰু বিশেষকৈ আমি মাননীয় শিক্ষামন্ত্ৰী আৰু জয়ন্তমল্ল বৰুৱা মহোদয়ক আৰু লগতে আমাৰ ডি চিসকলক আমি বিধায়কসকলক সকলোকে লগ কৰিছোঁ সকলোকে আমি আমাৰ দুখ কষ্টখিনি অৱগত কৰিছোঁ কিন্তু আমি কোনো সুফল পোৱা নাই গতিকে আমি অনুৰোধ কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি তেখেতৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখিছোঁ যে তেওঁলোকে আমাৰ এই পদসমূহৰ ক্ষেত্ৰত কিছু পদক্ষেপ লওক যিহেতু 26,000 নিবনুৱা এতিয়া বৰ্তমান চতুৰ্থবৰ্গৰ কৰ্মচাৰী হিচাপে নিযুক্তি দিব ওলাইছে গতিকে আমি ভাবিছোঁ কি আমাৰ এই যিসকল 5 বছৰ দিন অতিক্ৰম কৰি গ'ল আমি বহুত দুখ কষ্টৰে এই প্ৰতিষ্ঠাকালৰ পৰা আমি যিহেতু কৰি আছোঁ আমাৰ চাকৰিসমূহতো যাতে তেওঁলোকে আমাক নিয়মীয়াকৰণৰ ক্ষেত্ৰত আগবঢ়াই নিয়ে আৰু দৰমহাসমূহ ৰেগুলাৰ মতে কৰি দিয়ে আৰু এইখিনিয়ে কৈ আমি শিক্ষামন্ত্ৰী মহোদয়ক আৰু লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কৰজোৰে অনুৰোধ কৰিছোঁ আপোনালোকে যাতে আমাৰ এই পৰিয়ালকেইটিক যেন চকু মেলি চায় গতিকে আপোনাৰ বাহিৰে আমাকতো কোনেও একো চাবলগীয়া নাই গতিকে শিক্ষামন্ত্ৰী আৰু লগতে আমাৰ বিশেষকৈ অতি প্ৰভাৱশালী আমাৰ যিহেতু মুখ্যমন্ত্ৰী মহোদয় আমি মুখ্যমন্ত্ৰী মহোদয় কৰজোৰে অনুৰোধ কৰিছোঁ আপোনালোকে যেন আমাৰ এই পদসমূহৰ কাৰণে অকণমান চকু মেলি চায় Bumba. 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 B